আছে আর স্মেলও ভালো লাগছে। ইয়েই রেডি। হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল এন্ড হ্যাপি ওমেন্স ডে। সো আজি ওমেন্স ডের কারণে একু তেনেকে সেলিব্রেশন নহল। এনে আগতে কেতিয়াবা কেতিয়াবা আমি এনে বাহিরত খাবলৈ ওলাই যাওঁ বা তেনেকুৱা কৰোঁ, আজি সেনেকুৱা নহ'ল। সেইকাৰণে ঘৰতে অলপ চিকেন আনিলোঁ আৰু সেইটোৱে আৰু কিবা কৰি বনাই খাম আৰু এতিয়া। আজি আলু নিদিয়াকৈ চিকেন বনাম অকল বিলাহী আৰু পিঁয়াজৰ লগত, মানে আৰু পিঁয়াজ ল'ব লাগিব নেকি চাই লওঁ আৰু। মই নহৰু বাকলি গুচাই বহুত বেয়া পাওঁ, এইটো টাই গুচাব। এতিয়া মই জাষ্ট চব্জি কাটিম। এইবোৰ গুচাই ল'ব লাগে ভাল আৰু। ষ্টাৰ্ট কৰিম আৰু, ফোনটো থবলৈ জেগা নাপাওঁ মানে। ইয়াতে থওঁ ও বঢ়িয়া মুঠেতো অকণি লাগে হাহে ক'ত কৰিলি চব কৰিলোঁ। আমাৰ এইটো নতুন ক্লিপ, নতুন ক্লিপ মানে এইটো আমাৰ এটা মোৰ এটা পেজ ইনষ্টাগ্ৰামত পেজ আছে। যদি আপোনালোকে বিচাৰে ক্লিপ বা মাস্ক, স্ক্ৰাঞ্চি, হেয়াৰ স্কাৰ্ফ যদি কিনিব বিচাৰে, লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে চাব, মানে যাব ইনষ্টাগ্ৰাম পেজত আৰু ইফ ইউ লাইক টু অৰ্ডাৰ দেন প্লিজ অৰ্ডাৰ। বহুত টেষ্টি বনায় চিকেন, পুৰা টেষ্টি বনায় টেষ্টি। আৰু ময়ো বনাওঁ, কিন্তু মানে মই নিজে বনাব খাই ভাল নাপাওঁ, নিজে বনাব খাই ভাল নাপাওঁ আৰু বহুত টেষ্টি নহ'ব পাৰে, একো গাৰ নাই। মই মানে আজি মাংসটো আগতে দি চাই বনাই চাম ভাবিছোঁ, মানে কেনেকুৱা হৈ চাম। মই মানে পৰ্কত এনেকুৱা বনাই পাইছোঁ কিন্তু চিকেনত মই এনেকুৱা বনাই পোৱা নাই, তো ট্ৰাই কৰি চাইছোঁ আজি। বনাই থাকোঁতে যে কিমান যে বাচন উলিয়াই বনাই থাকোঁতে, অঁ সেইকাৰণে বনাই থাকোঁতেই মাজি মাজি গ'লে মানে আৰু তেতিয়ালৈ অলপ কমি যায়গৈ আৰু, এতিয়া মাজি দিব লাগিব এতিয়া। হালধি নিমখ দিয়া নাই এতিয়ালৈ, সেইখিনি অলপ থৈয়ে দিম আৰু। আজি মই নিজৰ মতে যেতিয়াই মন যায় তেতিয়াই ইনগ্ৰেডিয়েণ্টছবোৰ দি আছোঁ। এতিয়া কি ৰ'ব, এতিয়া কি কি হৈছে চাওঁ। আপোনালোকে যদি কোনোবাই ট্ৰাই কৰে তেতিয়া হালধি বহুত আগত আগতে দি দিব নেকি, অলপ দেৰিয়ে হ'ল চাগে এতিয়া। আৰু মাংসখিনি মই মেৰিনেট কৰি থৈছিলোঁ অথনি কিবাকিবি
দিম। জলকীয়া মই অলপ দেরিকে দিও কারণ মই বেশি জলকীয়া ভিজি গলে মোৰ ভাল নালাগে। অলপ আসলে সেইটোর সালাড অল্প বনাই দিম আর তাতে হেৰিতে কাটি দিম। এয়া দালি অল্প বনাম, কি হলগে ভাল লাগছে আর স্মেলও ভাল লাগছে। দালিটো বনাম, দালি প্ৰায় আমি বইলে খাওঁ, তাতে আদা নহৰু দি দিওঁ, অকল নহৰু দিওঁ, দালি দিওঁ, সেইটো কৰি দিওঁ। কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া অলপ, ইয়ে ৰেডি চালাড, দাল, আমাৰ বইল দাল এণ্ড ডেজাৰ্টৰ কাৰণে আইচক্ৰীম আৰু ভাতটো স্পেচিয়েলি এনেকৈ গুল গুলকৈ বনাই কিনে বাঢ়িছোঁ। এতিয়া খাওঁ আৰু আমি লৈ লওক। কাহি একদম খালী হৈ গ'ল, পুৰা খালো আৰু অলপ থাকি গ'ল, ভালেই হ'ল, কালি ৰাতিপুৱা খাব পাৰিম। অকল থাকি গ'লে ভাল লাগে ন ৰাতিপুৱা খাই, আইচক্ৰীম টাইম। Subscribe to our channel. Okay, bye. See you.